এতিয়া গীতৰ মাজলৈ অকণমান যাওঁ আপুনি এগৰাকী প্ৰসিদ্ধ গীতিকাৰ আৰু গায়িকা আৰু ইয়াত অসমবাসীয়ে আপুনি অসমবাসীয়ে গৌৰৱ কৰে গীতৰ সুন্দৰ খুন্দিয়া শব্দবোৰ আপোনাৰ মনলৈ কেতিয়া আহে কেনে পৰিৱেশত কেনে পৰিস্থিতি আহে বোৰত সেইটো মই ক'ব নোৱাৰো এইটো এটা মানে কি ক'ম এটা প্ৰেৰণা মণ্ডিত সময় কোন সময়ত আহে মই ক'ব নোৱাৰো আৰু যেতিয়া আহে সিমান আহিয়ে থাকে সেইকাৰণে মই সেই পাকঘৰত থাকিলে পাকঘৰৰ ওচৰত এখন টেবুল লৈ ৰৈছোঁ তাত কাগজ থাকে এতিয়া ধৰা ভাত ৰান্ধি আছোঁ পটকৈ কিছুমান গানৰ শাৰী মোৰ চকুৰ আগত মানে হেৰি কৰে তেতিয়াতো মই গেছ বন্ধ কৰি আকৌ টেবুললৈ যাব নোৱাৰোঁ সেইকাৰণে তাতেই লিখি তেনেকুৱা ধৰণৰ আছে কেতিয়াবা ৰাতি শোৱাৰ মানে বিভিন্ন সময়ত

কিন্তু যেতিয়া শব্দৰ এটা ৰূপ দিবলৈ যায় কবিতা বা গীতৰ তেতিয়া শব্দবোৰ দি এখন যটপট খাই ধৰে আৰু মনৰ যেতিয়া ভাৱবিলাক ইফাল সিফাল হৈ যায় গতিকে আঙুলিবিলাক জঠৰ হৈ যায় এই আঙুলিৰ জঠৰতা শব্দৰ যটপত খোৱা এইবোৰ চব আঁতৰাই পেলাই কেনেকৈ এটা কবিতা বা গীত সৃষ্টি কৰিব পাৰে আপুনি কি পৰামৰ্শ দিব ন সেইটো এটা কি জানা মই ভাবোঁ যে মানুহৰ যিটো সৃজনী শক্তি বা সৃজনী প্ৰেৰণা সেই বস্তুটো মানে অন্তৰ্নিহিত ইয়াত মানে কোনো বাহ্যিক হেৰিয়ে কৰিব নোৱাৰে যিটো ভিতৰতে থাকে তাক প্ৰকাশত সহায় কৰিব পাৰে আৰু সেইবোৰ মানে তুমি যে কৈছা জঠৰ হৈ যায় বা তেওঁলোকে উজুটি খায় সেইটো বহুত হেৰিৰ ওপৰত নিৰ্ভৰ কৰে চৰ্চা নকৰে আৰু তেওঁলোকে আজিকালিতো প্ৰায় ইংলিছ মিডিয়াম চব অসমীয়া কিতাপ পত্ৰ নপঢ়ে বা আমাৰ ঐতিহ্যৰ সম্পৰ্কে পৰম্পৰা সম্পৰ্কে তেওঁলোকৰ কোনো অধ্যয়ন নাই সেই এটা হ'ব পাৰে এইটো বৰ গুৰুত্বপূৰ্ণ কথা ক'লে দেই বাইদেউ আমাৰ মানে যিটো প্ৰাকৃতিক পৰিৱেশত ডাঙৰ হোৱা আৰু আমাৰ ইয়াৰ কথাবিলাক জনা বুজি পোৱা অধ্যয়ন কৰা এই কথাবিলাকে আমাক কিবা এটা সাহিত্য ৰচনাত বহুত সহায় কৰে নহয় বহুত সহায় কৰে বহুত আৰু বাইদেউ কিছু পৰিমাণে আপুনি জন্মগত বুলিও ক'ব খুজিছে নহয় জন্মগত হয় কিন্তু হয় নহয় তার পিছত মানে পরিশ্রম লাগিব সরসা লাগিব তোমার প্রতিভাটো তোমার এটা জন্মগত যদি তুমি হেৰি কৰিব নহয় এটা জন্মগত তার পিছত তোমার পৰিবেশ লাগিব পৰিবেশে তোমার জন্মগত প্রতিভা মানে বিকশিত কৰাত প্ৰভূত অৰিহনা যোগায় কিন্তু পৰিবেশৰ বাহিৰে আৰু এটা বস্তু আছে যে তুমি এটা ভাল পৰিবেশ পালা বা তুমি খুবই প্ৰতিভা তোমাৰ আছে বা তুমি তেনেকুৱা অনুকূল পৰিৱেশো পাইছা কিন্তু তুমি যদি পৰিশ্ৰম নকৰা গতিকে আৰু এটা ফেক্টৰ আহি যায় প্ৰতিভা আছে তুমি সুন্দৰ পৰিৱেশ পাইছা কিন্তু তুমি একো নকৰা মোৰতো আছেই হ'ব এইবিলাক চব পায়েই আছোঁ সেইটো নহয় পৰিশ্ৰমটো মানুহৰ যিটো আমি সাধনা বুলিও ক'ব পাৰোঁ সেইটো খুব ডাঙৰ মানে হেৰি এটা বস্তু তুমি লাগি থাকিব লাগিব অবিৰতভাৱে হয় হয় এইটো সঁচাই বৰ ডাঙৰ কথা বাইদেউ বাইদেউ আপোনাৰ সৃষ্টিৰাজি গীতৰ সংখ্যা কিমান হ'ব মানে ভাবিলে কিবা লাগে বাইদেউ ৰেডিঅ'টো যেতিয়া বজাওঁ আপোনাৰ গীতটো যেতিয়া ভাহি আহে তেতিয়া মই ভাবোঁ আৰু গীতৰ শব্দ সেই আপুনি কোৱাৰ নিচিনাকৈ মই যেতিয়া কাম কৰি থাকোঁ মোৰ সংগী ৰেডিঅ'টো

আৰু কম নহয় বেছি হ'ব পাৰে নহয় কাৰণ এটা সময়ত এনেকুৱা মানে একে অবিৰতভাৱে কেৱল গানেই লিখিছোঁ কাৰণ সেই সময়ত মানে মই যিসময়ত মানে গীতিকাৰ হিচাপে অৱতীৰ্ণ হওঁ মানে কলম লওঁ মইতো ভবা নাছিলোঁ মই পঢ়িবলৈ আহিছিলোঁ কটন কলেজত কিন্তু মোৰ এইটো মানে বিধি লিপিত লিখা আছিলে ৰেডিঅ' ৰেডিঅ'লৈ লৈ গ'ল তাকো মোৰ শুভাকাংক্ষী কোনোবাই মানে টানি ধুনীয়া নিয়াৰ নিচিনা অতি ভাল লাগিল বাইদেউ বাইদেউ এটা কথা সুধো আপুনি ইমানবোৰ গীত লিখিলে এই গোটেই গীতবিলাকৰ ভিতৰত আপুনি মই তেনেকৈ দিব নোৱাৰিম মোৰ সৃষ্টি সেইবিলাক মোৰ সন্তানৰ নিচিনা কিন্তু এটা কথা ঠিক যে তাৰ ভিতৰত কিছুমান গীতত মোৰ কিছু হেৰি ৰৈ যায় যে তো এইটো আৰু মই ভাল কৰিব পাৰিলোহেঁতেন তেনেকুৱা আছে কিন্তু কোনটো শ্ৰেষ্ঠ গীত সেইটো সমাজে মই নিজৰ সৃষ্টিক শ্ৰেষ্ঠ বুলি ভাবিলোঁ ক'ব নোৱাৰোঁ কিন্তু ৰাইজে কোনটো আদৰি লৈছে বা কোনটো তাৰ ভাল বুলি মূল্যায়ন কৰিছে সেইটো খুব ডাঙৰ কথা আৰু ৰাইজৰ কাৰণেতো মই শিল্পী গীতিকাৰ মই মই কোনে মোক গীতিকাৰ কৰিলে এই ৰাইজেইটো মোক কৰিলে কাৰণ তেওঁলোকে মোক প্ৰেৰণা দিলে ভাল বুলি ক'লে গতিকে তেওঁলোকৰ প্ৰেৰণাতে মই মানে কলম আকৌ ল'লোঁ আকৌ লিখিলোঁ বিভিন্ন শিল্পীৰ কাৰণে বাইদেউ তথাপিও ক'লোঁ আপুনি এটা প্ৰিয় গীত আমাক গুণগুণাই শুনাওক আজি এই অনুষ্ঠানত আপোনাৰ গীতটো নুশুনিলে বাইদেউ আধৰুৱা হ'ব মানে বহুত দিন চৰ্চা নাই ক'ৰবাত ক'ৰবাত ঘূৰি ফুৰিছোঁ ন মানে সিমান ভাল নাপাব আৰু

এন্ধাৰ যুগৰ দীপশিখাময় জীৱনৰ যোৰ লতুন পৃথিৱী গঢ়াৰ পথত আলোক বিলাম গৈ এন্ধাৰ যুগৰ দীপশিখাময় জীৱনৰ জোৰ লতুন পৃথিৱী গঢ়াৰ পথত আলোক বিলম গই আনিম ধৰা প্লাৱনৰ বান যুগৰ কালি মা উটাই নিয়া মই আনিম ধৰা প্লাৱনৰ যৰ কালী মা উটাইনিয়া মই আনিম ধৰা প্লাৱনৰ বান যোগৰ কালিমা উটাই নিয়া শিখামইনৰ অতি সুন্দৰ বাইদেউ ইমান ধুনীয়া কথা বাইদেউ এইখিনিতে অলপ সুধিব লগা মোৰ কথা আছে আপোনাৰ গীতৰ লগত সুধাকান্ত ভূপেন হাজৰিকাৰ গীতৰ কথাৰ যথেষ্ট সাদৃশ্য় আছে এই আপুনি যিটো গীত গালে সেই গীতটোৰ লগত ভূপেন হাজৰিকাৰ অগ্নিযুগৰ ফিৰিঙ উঠি মই নতুন অসম গঢ়িম সৰ্বসাৰাৰ সৰ্বোচ্চ পুনৰ ফিৰাই আনিম নতুন ভাৰত গঢ়িম আপুনিও সেই একেটা কথাই কৈছে আপুনি কৈছে কি জীৱনৰ জোৰলৈ নতুন পৃথিৱী গঢ়াৰ পথত আলোক বিলামগৈ বহুত সাদৃশ্য আছে আৰু আছে বাইদেউ সুধা কণ্ঠগৰাকীয়ে ৰচনা কৰিছিল আহ আহ ওলাই আহ সজাগ জনতা আহ আহ ওলাই আহ পোহৰ আনোতা শেষৰ ফালে সেই সুধা কণ্ঠই গাইছে সংগ্ৰাম আন এটি নাম জীৱনৰে ইতিহাসে চিঞৰে জয় জনতাৰে আপোনাৰ আহা আমি বন্ধুভাৱে বৰী ভাৱে প্ৰাণ কৰো মন্থৰ শেষৰ অমৃতৰ গৰল আৰু গৰলৰ অমৃত পুনৰ বাৰ ইতিহাসৰ বাবে ৰোপন কৰি যাওঁ এটি সোণ বৰণীয়া টিন এনেকুৱা বহুত মই আপোনাক দেখিছো সুধাকণ্ঠৰ লগত মিল থকা আপুনি এই ক্ষেত্ৰত কি কব পাৰো আৰু এটা গীতৰ মই সাদৃশ্য দেখো সেইটো কওঁ মই বাইদেউ সুধাকণ্ঠই গাইছিল মোৰ গীত হওঁক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান আপোনাৰ গীত মোৰ গীত হৌক গতিশীলতাৰ এক নামান্তৰ যথেষ্ট সাদৃশ্য মই বিচাৰি পাইছোঁ এতিয়া প্ৰথমটো গীতৰ বাইদেউ আপুনি যিটো পৰিৱেশন কৰিলে এই গীতৰ নেপথ্যত কিবা আছে নেকি ভূপেন দাই নিজেই কৈছিলে এই যে তুমি এটা কথা মই প্ৰথমেই কৈ লওঁ যে ভূপেন্দাৰ নিচিনা এজন যাৰ মানে আকাশলংগী প্ৰতিভা বিশ্ববিচিল্পী তেওঁৰ লগত মানে মোক মানে তুমি তুলনা নকৰিবা কাৰণ মই তেওঁতকৈ বহুত মানে তলৰ এগৰাকী শিল্পী অৱশ্যে তেওঁৰ প্ৰতি মই খুবেই শ্ৰদ্ধাশীল কিন্তু এই সাদৃশ্যটো সাদৃশ্যৰ কথাটো মোক ভূপেন দাই এদিন কৈছিলে ভূপেন দাই কৈছিল মানে কেতিয়া ঊনৈছশ আঠচল্লিছ চনত মই যে ক'লোঁ হয় যে মোৰ নিজৰ প্ৰয়োজনত আৰু সময়ৰ দাবীত হয় মই গীতিকাৰ ৰূপত অৱতীৰ্ণ হ'বলগীয়া হ'ল তাৰ আগলৈকে মই ভবা নাই যেতিয়া মই গীত লিখিলোঁ তেতিয়া মানে মোৰ শিক্ষাগুৰু আছিল ছৈয়দ আব্দুল মালিক জে ভি কলেজত হেৰি চৈয়দ আব্দুল মালিক ছাৰে মোক ক'লে মই গৈছিলোঁ গান বিচাৰি যে গান লাগিছিলে মই কি গান গাম তে ক'লে কি গান লাগে তোমাক তুমি লিখিবা তুমি সুৰ কৰিবা তেনেকৈ মই মই ক'ৰ পৰা কৰিম বোলে নহয় তুমি কবিতা লিখা নহয় পাৰিবা পাৰিবা লাগিলে আমি চাই মেলি দিম তাত এদিন মই ছটা সাতটামান গান লিখি ৰেডিঅ' ষ্টেচনলৈ গ'লোঁ যাওঁতে ছাৰক ক'লোঁ যে ছাৰ মই কেইটামান আনিছোঁ কিন্তু গান হৈছে নাই মই ক'ব নোৱাৰোঁ বোলে ৰবা ৰ'বাৰ মই তোমাক আচল মানুহৰ ওচৰলৈ যাওঁ এই বুলি পেলাই ভূপেন দাৰ টেবুললৈ মোক লৈ গ'ল তেতিয়া ভূপেনদাৰ আকাশবাণীৰ এগৰাকী প্ৰগ্ৰাম একজিকিউটিভ নেকি এনেকুৱা তেতিয়া মালিক ছাৰে ক'লে বোলে এই হেৰি এই ভূপেন এই এওঁ কিছুমান গীত লিখিছে চা চাই দিয়াচোন চাই দিয়া কেনেকৈ তাৰপাছত ভূপেন নাইমক ক'লে বহা চালে চাই পেলাই ক'লে তুমি বোলে বঢ়িয়া লিখিছা মানে এই শব্দটো বঢ়িয়া লিখিছা মই বোলো এইবোৰ হৈছে জানো মই গাব পাৰিম জানো বোলে কেলেই নোৱাৰিবা এই চোৱাচোন মোৰ যে এই গানটো অগ্নি যুগৰ ফিৰিঙতি অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম এই গানটোতো লিখা খুব বেছি দিন হোৱা নাই ন দহ বছৰ আঠ বছৰ তাৰ আগতে লিখিছোঁ আৰু তুমি এতিয়া কি লিখিছা এন্ধাৰ যুগৰ দীপিকা মই বঢ়িয়া হৈছে বঢ়িয়া হৈছে গতিকে এই যে এজন জ্যেষ্ঠ সংগীতকাৰে এগৰাকী উদীয়মান সংগীতৰ ক্ষেত্ৰত প্ৰথম খোজ পেলোৱা শিল্পীগৰাকীক যে এনেকৈ তুলি ধৰিব এই কথাটো মোৰ চিন্তাৰ বাহিৰত আছিল কিন্তু যে এই কথাটো মোক দিলে মোৰ আত্মবিশ্বাস জাগিল মই ভাবিল যে এখেতেতো এনেই কোৱা নাই কিবা আছে গতিকে সেইটোতে মানে মানে আশ্বস্ত হৈ গীতকেইটা মই গাই দিলোঁ গোৱাৰ পিছত এটা মানে কি কম চেনচেশ্যন বুলিয়ে কব সময়ত ফোন চোন নাই নয় চবেই মানে পালে ইমান ভাল হৈছে আমি শুনিছোঁ গোটে ঘৰখনে শুনিছে হেন তেন মানে গতিকে সেই গীতিকাৰ হিচাপে যিটো মোৰ যাত্ৰা সেই যাত্ৰাৰ প্ৰথম প্ৰেৰণা মই খুব মানে হেৰি আছে লাজ কুৰিয়া আৰু ভয় ভয় কি বা লিখিছো হাঁহে নেকি মানুহে ভূপেন হাজৰিকাকো তেনেকৈ

তাৰপিছত মই ময়ো কটনত পঢ়িলোঁ পঢ়ি পেলাই আকৌ এম এ জইন কৰিলোঁ তাৰপিছত ভূপেন দাটো আহিলে আমেৰিকাৰ পৰা আহি পেলাই এনেকুৱা আমাৰ মোৰে সৌভাগ্য যে আমাৰ ডিপাৰ্টমেণ্টতে তেখেতে কামত যোগদান কৰিলে হয় আমেৰিকাত তেখেতে যিটো পি এইচ ডি কৰিছিলে সেই চাবজেক্টটো বোধ কৰোঁ মানে মই সিমান সঠিকভাৱে ক'ব নোৱাৰিম কিন্তু শিক্ষাৰ লগত হেৰি জড়িত গতিকে শিক্ষা বিভাগত হেৰি কৰিলে ইফালে তেখেতক মই শিক্ষাগুৰু হিচাপে পালোঁ খুব কম দিনৰ কাৰণে কাৰণে পালোঁ কাৰণ মোৰো শিক্ষাকাল প্ৰায় সম্পূৰ্ণ হৈছিল কিন্তু ভূপেন্দাৰ যিটো শিক্ষাৰ মানে যিটো তেওঁৰ যিটো ষ্টাইল মানে যিটো কৌশল আৰু যিটো মানে কি ক'ম এইটো যিটো প্ৰণালী শিক্ষা প্ৰণালী ঠিক গীতবিলাক যেনেকৈ তেওঁৰ গীতৰ শব্দ চয়ন চাবা তেখেতৰ মানে সুৰ বিন্যাস তেখেতৰ উপস্থাপন এই ৱৰ্ডবিলাকৰ ডেলিভাৰীটো অদ্ভুত ধৰণৰ মানে অতি উচ্চস্তৰীয় ঠিক শিক্ষা কালতো মই দেখিছিলোঁ তেওঁ যেতিয়া প্লেটফৰ্মখনত উঠি আমাক লেকচাৰ দিছিলে মই কৈছোঁৱেই খুব কম দিনৰ কাৰণে তাত মানে তেওঁৰ নিজস্ব ষ্টাইলত সুন্দৰকৈ বুজাই গৈছিল আৰু কিবা এটা কালচাৰেল হেৰি এটা আছিল সাংস্কৃতিক এটা সেই শিক্ষাটোৰ শিক্ষা যিটো যিখিনি শিক্ষা দিছিল তাৰ লগত ইমান এটা সংস্কৃতি যেন হেৰি হৈ আছিল হয় যি ধৰণে তেখেতে কথা কৈছিল যি ধৰণে পাইছেৰে কৰিছিল হা মানে গোটেইখিনি এটা ট'টেল যিটো সম্পূৰ্ণ যিটো হেৰি সেইটো মানে পাহৰিব নোৱাৰি আৰু আমি গোটেই সদায় চাই থাকোঁ কেনেকৈ আহে খুব ষ্টাইলিছ আছিলে নহয় কেনেকৈ পোচাক পৰিচয় পিন্ধে তেওঁ যে চাহাবটো হৈ আহিছিল এনেকুৱা নহয় খুব কেজুৱেলি পোছাক পৰিচয়দ কৰে কিন্তু কিবা এটা খুব ভাল লাগে মানে শ্ৰদ্ধাটো সেয়ে পালোঁ তেখেতক তেনেকৈ তাৰপিছত বহুত সময় মানে লুইটৰ বুকেৰে বহুতো পানী বাগৰি গ'ল আমাৰো বয়স হ'ল মই গ্ৰাওফোন কোম্পেনীৰ আৰ্টিষ্ট হিচাপে মানে চুক্তিবদ্ধ হ'লোঁ তেতিয়া ভূপেন দাই চাকৰি এৰিলে নীতিগত কাৰণত বিশ্ববিদ্যালয়ৰ হয় তেওঁ গুচি গ'ল গৈ পেলাই কলিকতাত তেখেতে সংগীততে মানে হেৰি কৰিলে তেতিয়া গাঁওখন কোম্পেনীয়ে মোক চাৰিটা গীত মানে মই ক'ব খুজিছোঁ যে ভূপেন দাক মই সহশিল্পী হিচাপেও পালোঁ তাত গৈ পেলাই মই গানকেইটা ৰেকৰ্ড কৰিবলৈ গ'লোঁ তেতিয়ালৈকে মই জনা যায় যে ভূপেন দাই মোৰ গানৰ সংগীত নিৰ্দেশনা কৰিব তাৰপিছত লগ পালোঁ খুব ভাল লাগিল আৰু মই কৈছোৱেই নহয় তেওঁৰ মানে মানে সামগ্ৰিকভাৱে ভূপেন্দাৰ যিটো হেৰি তেওঁ মানে অতি হৃদয়তাৰে গানবিলাক চালে চাই পেলাই ক'লে যে মই এই গানকেইটা দুটামানত অলপ ৰহন সানিম অলপ মই কিন্তু বেলেগ কৰিম তুমি চাৰিটা গান গাবলৈ আহিছাতো মই দুটা গান বেলেগ কৰিম কৰক আপোনাৰ যি খুচি মই এতিয়া আপোনাৰ ওচৰত আছোঁ আপুনি যি কয় মই তাকে শুনিম বোলে দুটা গান মই তোমাৰ লগত গাম তে মই কৈছোঁ যে বাপৰে আপুনি মোৰ লগত গাব তে ক'লে যে কিয় মই তোমাৰ লগত গাব নোৱাৰোঁ নেকি মানে তেওঁৰ কিমান মহানুভৱতা তেওঁ কি তেওঁৰ কোম্পেনীয়ে তেখেতক সংগীত নিৰ্দেশনা দিবলৈ দিছে সংগীত নিৰ্দেশনা দি তেওঁ কাম শেষ কৰি থ'ব পাৰে কিন্তু তেওঁ এটা চিন্তা আছিল যে অসমৰ শ্ৰোতাই কি বিচাৰে যে চাৰিটা গান যদি এটা মানে এগৰাকী মহিলা শিল্পীৰ কণ্ঠত শিলে এটা একঘেম এটা আহিব তেতিয়া তাত যদি এটা পুৰুষ কণ্ঠ সংযোগ কৰা হয় তেওঁ সেইধৰণে চিন্তা কৰিছিল গতিকে তেখেত তেনেকুৱাই আছিল মানে ইমান মহান আৰু তেখেতৰ মানে কি ক'ম আৰু শেষ কৰিব নোৱাৰি কিন্তু বাইদেউ মই এটা কথা আজি উমান পালোঁ মই ভূপেন দাৰ কথা বহুত শুনিছোঁ পঢ়িছোঁ দেখিছোঁ বহুত হৈছে কিন্তু ভূপেন দাৰ ছাত্ৰী হিচাপে আপুনি যিবিলাক কথা মোৰ আগত ক'লে এই অনুষ্ঠানত আপুনি যিবিলাক কথা ক'লে এইবিলাক শুনি অতি ভাল লাগিল বাইদেউ তেওঁৰ ব্যক্তিত্ব এজন শিক্ষক হিচাপে কেনেকুৱা আছিলে আজি তাৰ উমান পালোঁ অতি ভাল শিক্ষক আছিলে আপুনি যিটো কথা ক'লে মানে শিক্ষাৰ হেৰিটো শিল্পী সুলভ হয় হয় তেওঁ গানত যেনেকুৱা তেওঁৰ গোটেই ইমেজ মঞ্চত উঠিল কেনেকুৱা ধৰণৰ এটা হেৰি পোৱা যায় কথা তেওঁৰ গীতবিলাক আৰু সেই একটা সাংঘাতিক সাংঘাতিক আর্ট এটা তো সে ভূপেনদার আয়ত্তৰ ভিতৰত আছে ঠিক তেওঁ সেইটো প্ৰয়োগ কৰিছিল তেওঁ মানে বড় সাংঘাতিক আছিল বুলি মই ভাবোঁ যে শিক্ষাৰ্থীসকলক আকৃষ্ট কৰিবলৈ আমি শিক্ষাদান মানে যথাযথভাৱে দিম নে অলপ তাক বেলেগ ধৰণে দিব পাৰোঁ তেনে কিন্তু মোৰ দুৰ্ভাগ্য সৌভাগ্য দুৰ্ভাগ্য বেছিদিন নাপালোঁ নহয় একেবাৰে অলপ দিন তাৰপিছত তেখেত গ'লেই ময়ো পাছ কৰি আহি গ'ল হয় কিন্তু আপুনি যিখিনি পালে বাইদেউ আপুনি যথেষ্ট যথেষ্টখিনি পাইছে মই ভাবোঁ একেলগে সংগীতৰ যাত্ৰাটো তেওঁ আপোনাক ওপৰলৈ আগবঢ়াই দিলে বুলি মই ভাবোঁ আচ্ছা বাইদেউ আপুনি আৰু কাকিধ্য লাভ কৰিছে নটসূৰ্য ফণী শৰ্মা বিষ্ণু ৰাভা কলাগুৰু ফণী শৰ্মা তেখেত নাট্যশিল্পী যদিও মানে আমি মানে তেজপুৰত থাকোঁতে হয় জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভা তাৰমানে তাত সেই আমি তেতিয়া খুব গান চান গাওঁ মই আৰু মোৰ বাইদেউ তাত যিবিলাক সাংস্কৃতিক অনুষ্ঠান হয় তাত আমাক মানে মাতে আগতেতো আৰু সিমান হেৰি আজিকালি যিবিলাক ফৰ্মেলিটি আছে তেতিয়াতো নাই এই খবৰ দি দিয়ে এই তহঁতক মাতিছে পকীলৈ যাবি তাত ৰিহাৰ্চেল হ'ব এনেকুৱা ধৰণৰ তাতে জ্যোতিপ্ৰসাদে নিজে হেৰি কৰে শিকায় তাত বিষ্ণু ৰাভা আহিবহে কেতিয়াবা এইখেতো আহে বিষ্ণু ভনী শৰ্মা হয় হয়